সংবাদ মাধ্যমৰ ওপৰত খং মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। মিৰ্জাৰ মহিলা সমাৰোহত ভাষণৰত বাকপটু মন্ত্ৰী হিমন্তই ক'লে, অসমৰ মিডিয়াই নেদেখে চৰকাৰৰ ভাল কাম। যে আমাৰ মিডিয়াসকলে ৰাইজৰ যিবিলাক আঁচনিৰ জৰিয়তে দুখীয়া মানুহৰ ভাল হ'ব পাৰে এইবিলাক কথা তেওঁলোকে লিখিব নোখোজে। চৰকাৰী আঁচনিৰ জয়গান গাবলৈ গৈ সংবাদ মাধ্যমক আক্ৰমণৰ লক্ষ্য কৰি ল'লে প্ৰতাপী মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। কিয় চৰকাৰৰ ভাল নেদেখে অসমৰ সংবাদ মাধ্যমে? নিজৰ ভাষাত তাৰ ব্যাখ্যা দিলে মন্ত্ৰী ডক্টৰ শৰ্মাই। একে সময়তে ক'লে কি দেখে অসমৰ মিডিয়াই। তেওঁলোকে কিজানি ভাবে যে স্কুলৰ ল'ৰা ছোৱালীৰ প্ৰচেচনবিলাক দিলে তেওঁলোকৰ বেপাৰ বেছিকৈ চলিব, অটলৰ অমৃতৰ কথা লিখিলে, কনকলতাৰ মহিলাৰ কথা লিখিলে কিজানি পেপাৰবিলাক নচলে। মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ বাবে চকুৰ কুটা দাঁতৰ হ'ল বিশিষ্ট চিন্তাবিদ ডক্টৰ হীৰেণ গোহাঁই। তৎসত্ত্বেও মোদী অমিত শ্বাহৰ নিৰ্দেশত জনসম্পৰ্ক ৰক্ষা অভিযানৰ প্ৰথমজন ব্যক্তি হিচাপে ডক্টৰ গোহাঁইকেই বাছি ল'লে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে। বিষয়টো শনিবাৰে সোধা হ'ল মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক। শুনকচোন নাকটো চুলেই বুদ্ধি ওলোৱা মন্ত্ৰী হিমন্তৰ উত্তৰ। প্ৰথম দ্বিতীয় আমি চবৰ তাতে যাম, আমাক বেয়া পোৱা মানুহৰ ঘৰত আমি বেছিকৈ যাম, সেইটোৱেইতো গণতন্ত্ৰ। আপোনালোকৰতো মোক বহুতে ভাল নাপায়, তথাপিতো মই আপোনালোকৰ সন্মুখত থিয় হৈ দিওঁ, কাৰণ সেইটোৱে গণতন্ত্ৰ। তেওঁতো মানুহ এজনতো হয়েই, তেওঁতো আত্মা এটাতো হয়েই, সেইটোতো কোনেও অস্বীকাৰ কৰা নাই। গতিকে প্ৰতিটো আত্মাৰ ঘৰতেই যোৱাটো আমাৰ দায়িত্ব। ওলোটাই সংবাদ মাধ্যমকে দোষ দিলে মন্ত্ৰী শৰ্মাই। মন্ত্ৰীজনৰ মতে অসমৰ সংবাদ মাধ্যমে ভাগ ভাগ কৰিছে বুদ্ধিজীৱী। আন কথা বাদ তেওঁৰ মতে এয়াহে এতিয়া চিন্তাৰ বিষয়। তেওঁৰ তাত যোৱাটো ইমান বেছি ডাঙৰ কৰি আপোনালোকে যি বুদ্ধিজীৱীসকলৰ মাজত পাৰ্থক্য আনিছে, একেদিনাই গধূলি কনক সেন ডেকাৰ তাত গ'ল আপোনালোকে নিলিখে, হীৰেণ গোহাঁইৰ তাত যোৱাটো আপোনালোকে লিখে, আপোনালোকৰ বুদ্ধিজীৱীসকলৰ মাজতো যে আপোনালোকে এনেকৈ মত পাৰ্থক্য আনিব পাৰে, গ্ৰেডেশ্যন কৰিব পাৰে, সেইটোৱে আটাইতকৈ চিন্তনীয় কথা। নাম নোলোৱাকৈ আছুৰ বিৰুদ্ধেও সৰব হৈ পৰিল মন্ত্ৰীজন। NRC কৰিছে চৰকাৰে, বিদেশী খেলাৰ দায়িত্ব চৰকাৰৰ। সাম্প্ৰতিক পৰিস্থিতিত চৰকাৰ অস্থিৰ কৰিছে এটা বিশেষ চক্ৰই। পোনপটীয়াকৈ কাৰো নাম নলৈ হিমন্তৰ অভিযোগ। আমি অসমৰ এটা জাতীয় পৰিচয় আমি নিৰ্মাণ কৰিব খুজিছোঁ। যিসকলে আমাৰ স্কুলৰ ল'ৰা ছোৱালীক ৰাস্তাত প্ৰচেচনত লৈ গৈ অসমখনক অশান্ত কৰিব খোজে তেওঁলোকক মই আহ্বান জনাম, আপোনালোকে বিকাশৰ ৰাজনীতি কৰক। মুঠতে সকলোৰে প্ৰতি নাৰাজ মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। পিছে কিয় বা সেয়া বুজাই বুজি মিৰ্জাৰ পৰা কেমেৰা পাৰ্চন নিত্য ডেকাৰ সহযোগত মানসজ্যোতি বৰুৱা, News 18, অসম নৰ্থ ইষ্ট।